নমস্কাৰ অসম গণেশ গেন্দক 2023 চনৰ অক্টোবৰ মাহত ৰিলিজ হোৱা এটা মিছিং মিউজিক ভিডিঅ' আৰু এই মিউজিক ভিডিঅ'টোৱে বৰ্তমান মিছিং সমাজত লগাইছে জুই গণেশ গেন্দক নামৰ এই গানটোৰ ভিতৰত আছে এটা আচৰিত ধৰণৰ কথা শুনাৰ পাছত আপোনাৰ ৰিয়েকচন ৱাও ৰব কৈ আছো সেই আচৰিত ধৰণৰ কথাটো এনগেজ আপোনালোকে ৰ মাছ হোল মাছ বৰালি বিভিন্ন ধৰণৰ মাছ খাইছে চাগে আৰু কেতিয়াবা মাছ ধৰিবলৈ পুখুৰীলৈ গৈছে চাগে কিন্তু গেছ আপোনালোকে কাৰেণ্টৰ মাছ দেখিছেনে মানে আজি মই আপোনালোকক এনেকুৱা এটা মাছ দেখুৱাম যাক ধৰিলে কাৰেণ্টে শ্বৰ্ট কৰে অ' মাই গড আৰু গেছ আপোনালোকে বিয়েৰ খাই নেকি যদি বিয়েৰ খায় তেন্তে আপোনালোকে বিয়েৰৰ বিষয়ে এটা কথা জানি থোৱাটো নিশ্চয় দৰকাৰ নহ'লে কি হ'ব পাৰে ৰবত দেখুৱাই আছোঁ লগতে গেছ আজি মই আপোনালোকক ইউটিউব প্লেটফৰ্মত প্ৰথমে ফাৰ্ষ্ট আপলোড কৰা ভিডিঅ'টো দেখুৱাম ভিডিঅ'টো লাষ্টলৈ চাব তো বলক পলম নকৰি ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ কিন্তু তাৰ আগতে এই ভিডিঅ'টো লাইক কৰি লওক এণ্ড হিট দ্য ৰেড ছাবস্ক্ৰাইব বটন প্ৰেছ দ্য ঘণ্টলং হেক্স নম্বৰ ওৱান গান বা মিউজিক শুনিলে মানুহৰ মনত ফূৰ্তি লাগে মিউজিকটো এনেকুৱা এটা মেডিচাইন যিয়ে ডিপ্ৰেশ্যন হৈ থকা মানুহজনক হাঁহিবলৈ প্ৰেৰণা যোগায় 2020ৰ পৰা 2023 চনৰ আজিৰ তাৰিখলৈকে বহুতো ধুনীয়া ধুনীয়া মিছিং মিউজিক ভিডিঅ' ৰিলিজ হৈছিল আৰু সেই মিউজিক ভিডিঅ'বোৰে ইউটিউবত মিলিয়ন মিলিয়ন ভিউজ পোৱাৰ লগতে প্ৰতিজন মিছিং মানুহৰ মুখৰ পৰা গুণগুণাই থকা শুনা গৈছিল কিন্তু বেছিকৈ মোৰ মুখৰ পৰা তেলেভাঙা স্বৰ্গ গানটোৱে ওলাইছিল আৰু এই গানটো ইমানেই হিট হৈছিল যে ইউটিউবত 4.8 মিলিয়ন ভিউজ পাবলৈ সক্ষম হৈছিল ৰিচেণ্টলি গাইজ দিনেশ কামানৰ গণেশ গেন্দক নামৰ গান এটা ৰিলিজ হৈছে আৰু এই গানটো তেলেভাঙা স্বৰ্গ গানটোৰ নিচিনাই বহুত হিট হৈছে আপোনালোকে জানেনে এই গানটো ইউটিউবত আপলোড হোৱাৰ অনলি 23 ঘণ্টাৰ ভিতৰত 1 লাখ ভিউজ অতিক্ৰম কৰিলে যিটো মিছিং মিউজিক ইণ্ডাষ্ট্ৰীৰ এটা নিউ ৰেকৰ্ড কাৰণ মোৰ জনাত আজিলৈকে কোনো ধৰণৰ মিছিং মিউজিকে অনলি 23 ঘণ্টাত 1 লাখ ভিউজ অতিক্ৰম কৰা নাই আৰু গেছ এই মিউজিক ভিডিঅ'টোৰ আচৰিত ধৰণৰ কথাটো হৈছে এই মিউজিক ভিডিঅ'টো শ্বুট কৰোঁতে অনলি 1 দিন সময় লাগিছিল আৰু তাতোতকৈ বেছি আচৰিত ধৰণৰ কথাটো হৈছে এই মিউজিক ভিডিঅ'টো এডিট কৰোঁতে অনলি 1 ঘণ্টা সময় লাগিছিল গজব ফেক্স নম্বৰ টু গেছ আপোনালোকে ৰ মাছ হল মাছ বহুত ধৰণৰ মাছ খাইছে বা দেখিছে চাগে কিন্তু গেছ আপোনালোকে কাৰেণ্টৰ নিচিনা শ্বৰ্ট কৰা মাছ দেখিছেনে ৱেল গেছ ইলেক্ট্ৰিক ইল নামৰ এবিধ মাছ আছে যাক ইলেক্ট্ৰিক ফিছ নামেৰেও জনা যায় আৰু ইলেক্ট্ৰিক ইল নামৰ এই মাছটোৱে 1000 ভল্ট কাৰেণ্ট উৎপন্ন কৰে আৰু 1000 ভল্ট কাৰেণ্টেদি হাতীৰ নিচিনা এটা বিশাল জন্তুক 5 ছেকেণ্ডত মৰাই দিব পাৰে তেন্তে অলপ ভাবি চাওক মানুহে এই মাছটোক ধৰিলে কি হ'ব কিন্তু গেছ ভাবিবলগীয়া কথাটো হ'ল কি এই মাছটোৰ ভিতৰত এনেকুৱা কি বস্তু আছে যাৰ ফলত সি ইমান কাৰেণ্ট প্ৰডিউচ কৰে এই কথাটো জানিবৰ বাবে বহুত কেইজন চাইণ্টিষ্টে এই মাছটোৰ ওপৰত ৰিচাৰ্চ কৰিছিল প্ৰথমতে ভাবিছিল যে ইলেক্ট্ৰিক ইল নামৰ এই মাছটোৰ ইলেক্ট্ৰিক পাৱাৰ লিমিটেড বাট পাছত গম পোৱা গ'ল যে ইলেক্ট্ৰিক ইল নামৰ এই মাছটোৰ ভিতৰত বেলেগ ধৰণৰ অংগ এটা আছে যাৰ ফলত ইয়াৰ ইলেক্ট্ৰিক পাৱাৰ কেতিয়াও খতম নহয় বা শেষ নহয় ফেক্স নম্বৰ থ্ৰী গেছ আপোনালোকে বিয়েৰ খায় নেকি যদি খায় তেন্তে আপোনালোকে বিয়েৰৰ বিষয়ে এটা কথা জানি থোৱাটো নিশ্চয় দৰকাৰ যদি আপুনি নিয়মিত আকাৰে ডেইলি এটাকৈ বিয়েৰ খায় তেন্তে আপোনাৰ ইমিউন ছিষ্টেম মজবুত হয় আচলতে বিয়েৰত ভিটামিন আৰু প্ৰটিনৰ মাত্ৰাটো বেছি সেয়েহে বিয়েৰক পোষক এলকহল বুলিও কোৱা হয় গেছ আপোনালোকে জানেনে পৃথিৱীত প্ৰতি বছৰে বিয়েৰক চেলিব্ৰেট কৰিবৰ বাবে এটা ডেট আছে আপোনালোকে গম পায়নে ৱেল গেছ পৃথিৱীত বহুতকেইখন দেশে 6 আগষ্টৰ দিনা ইণ্টাৰনেশ্যনেল বিয়েৰ ডে হিচাপে পালন কৰা হয় এই ভিডিঅ'টোত মই অলপো বিয়েৰক প্ৰমোট কৰা নাই এলকহল ইজ অলৱেজ এঞ্জৰিয়াচ টু হেল্থ বাট গেছ আপোনালোকৰ নলেজৰ বাবে কৈছোঁ পৃথিৱীৰ চবতকৈ দামী বিয়েৰটোৰ নাম হৈছে ব্ৰেউডক আৰু এই বিয়েৰটোৰ 330 ml বটলৰ দাম $32 খাবলৈ মন আছে নেকি বাৰু ফেক্স নম্বৰ ফ'ৰ আজিকালি সকলোৰে মোবাইলত ইউটিউব থাকে কিছুমানে দিনৰ দিনটো কষ্ট কৰি সন্ধিয়া সময়ত অলপ এণ্টাৰটেইন হ'বৰ বাবে ইউটিউবত ভিডিঅ' চায় কিন্তু কিছুমানে এনি টাইম কাম বন নকৰি অনলি মোবাইলে চাই থাকে তাৰে ভিতৰত কোন হয় কমেণ্টত নিশ্চয় জনাব বাৰু যি কি নহওক গেছ আপোনালোকে জানেনে 2005 চনত 3জন বন্ধুৱে ইউটিউব প্লেটফৰ্মটো বনাইছিল আৰু 2006 চনত গুগলে 1.65 আৰব আমেৰিকান ডলাৰ দি ইউটিউবক কিনি ল'লে আৰু গেছ আপোনালোকে জানেনে ইউটিউব প্লেটফৰ্মত প্ৰথমে কোনে ভিডিঅ' আপলোড কৰিছিল আৰু আপোনালোকে সেই ভিডিঅ'টো কেতিয়াবাই চাইছে এই ভিডিঅ'টোত ইমান বেছি খাচ বস্তু নাই জাষ্ট এজন মানুহে পিছফালে থকা হাতীটোৰ বিষয়ে কিবা কৈ আছিল বাকী ভিডিঅ'টো লাষ্টলৈ চোৱাৰ বাবে ধন্যবাদ এই ভিডিঅ'টো লাইক কৰিবৰ বাবে অকণো কনজুচ নকৰিব লগতে এই ভিডিঅ'টো আপোনাৰ লগৰখিনিলৈ শ্বেয়াৰ কৰিব যাতে তেওঁলোকেও গম পাওক যে আপুনি মোৰ চেনেলটোত কিমান যে ইণ্টাৰেষ্টিং ভিডিঅ' চায় চ' বাই বাই